নমস্কাৰ প্ৰিয় দৰ্শক দি প্ৰাইম চলে সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক আমাৰ সুবুৰীয়া ৰাজ্য মণিপুৰ অগ্নিদগ্ধ কাৰণটো হৈছে সংঘাতত লিপ্ত হৈছে সংঘাতৰ সূত্ৰপাত হৈছে দুটা জনগোষ্ঠীৰ মাজত ইয়াৰ অন্যতম কাৰণ বুলি বিবেচিত হৈছে এই মুহূৰ্তত যিসকল মেইটেই সম্প্ৰদায়ৰ লোক মণিপুৰৰ সৰ্ববৃহৎ সম্প্ৰদায় তেওঁলোকে বহু দিনৰ পৰা 2012 চনৰ পৰা এছটিৰ মৰ্যাদা বিচাৰি আছিল আৰু অতি সম্প্ৰতি যোৱা এপ্ৰিল মাহত মণিপুৰ উচ্চ ন্যায়ালয়ে এক নিৰ্দেশ কৰিছে ৰাজ্য চৰকাৰলৈ আৰু সেই নিৰ্দেশত কোৱা হৈছে মেইটেই সকলক এছটিৰ মৰ্যাদা দিয়াৰ যি অনুমোদন সেই অনুমোদন কেন্দ্ৰলৈ প্ৰেৰণ কৰক এই কথা সহজভাৱে ল'ব পৰা নাই জনজাতীয় লোকসকলে মণিপুৰৰ জনজাতীয় লোকসকলে সমদল ওলাইছিল যি সমদলৰ ফলত সংঘাত হৈছিল সংঘাত এতিয়া হিংসাত্মক হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰে হস্তক্ষেপ কৰিছে পেৰামিলিটাৰী ফৰ্চেছ আসাম ৰাইফলছ প্ৰেৰণ কৰা হৈছে আৰ্মি প্ৰেৰণ কৰা হৈছে বৰ্তমানেও গুলিয়াগুলি চলি থকাৰ খবৰ আমাৰ হাতত আহি পৰিছে অৰ্ডাৰ দিয়া হৈছে সুটেড সাইটৰ এক প্ৰকাৰ অগ্নি গৰ্ভাত মণিপুৰ আমাৰ সুবুৰীয়া ৰাজ্য অন্যতম কাৰণ এটা সম্প্ৰদায় এটা জনগোষ্ঠীয়ে এছটিৰ ডিমাণ্ড অনুৰূপভাৱে অসমতো 6টা জনগোষ্ঠীয়ে এছটিৰ ডিমাণ্ড এছটিৰ দাবী উত্থাপন কৰি আছে এছটিৰ দাবী উত্থাপনটোৱে অন্যতম কাৰণ নে মণিপুৰত কি হৈ আছে সেই কথা আমি জানিবলৈ চেষ্টা কৰিম বুজিবলৈ চেষ্টা কৰিম মোৰ সৈতে ষ্টুডিঅ'ত সংযুক্ত হৈ আছে মোৰ জ্যেষ্ঠ সতীৰ্থ আৰু মোৰ সৈতে দিল্লীৰ পৰা সংযুক্ত হৈ আছে ডক্টৰ মালেম নিংথাউজা তেওঁ হৈছে কেম্পেইন ফৰ পিচ এণ্ড ডেমক্ৰেচি ইন মণিপুৰৰ এজন মুৰব্বী এজন অন্যতম সদস্য আৰু যেহেতু মালেমে অসমীয়া বুজি নাপায় তেওঁৰ সৈতে আমি ইংৰাজীত কথোপকথন কৰিম কিন্তু পুনে মই প্ৰথমে নিলয় ভট্টাচাৰ্যৰ ওচৰলৈ যাম বৰ্তমানৰ আপডেট জানি মণিপুৰত বৰ্তমান কি আছে ইণ্টাৰনেট বন্ধ কৰি দিয়া হৈছে সুটেড সাইটৰ অৰ্ডাৰ দিয়া হৈছে কাৰফিউ দিয়া হৈছে কেন্দ্ৰই হস্তক্ষেপ কৰিছে খুব বেয়া খবৰ আহিছে মণিপুৰৰ পৰা সেইখিনি দুপৰীয়া আছিল পাৰ্থ এতিয়া বৰ্তমান এই মুহূৰ্তৰ কথা যদি মোক সোধা তেতিয়া হলে হোটেলৰ ভিতৰত মোৰ সতীৰ্থ কিছুমান সাংবাদিক যি দিল্লীৰ পৰা আহিছে বা ইয়াৰ পৰাও গৈছিল তেখেতসকলে যি জনাইছে যে গোটেই ইম্ফল চহৰত এতিয়া বন্দুকৰ গুলিৰ শব্দ চাৰিওফালে অন্ধকাৰ গুলিৰ শব্দ আৰু ঠায়ে ঠায়ে জুই হেয়া 144 আৰু সুটেড সাইট অৰ্ডাৰৰ পিছত ইম্ফল চহৰত বৰ্তমানৰ অৱস্থা এয়া আৰু দ্বিতীয় কথা হল এই মুহূৰ্তত মোবাইলৰ ব্ৰডবেণ্ডৰো কাটি দিয়া হৈছে মোবাইল ইন্টাৰনেট বন্ধ ব্ৰডবেণ্ড বন্ধ তাৰ মানে কমিউনিকেশ্যনৰ সকলো লিংক বন্ধ yes Manipur is virtually dealing from the outside world situation হিমান বেয়া পৰিস্থিতি হিমান বেয়া হৈছে আৰু ক্ৰমাৎ অৱনীত হৈছে মণিপুৰ বুলি ক'লে ইম্ফল চহৰ বা অন্যান্য কি স্থানত চুৰাচানপুৰত যি গোটেইখন পাহাৰীয়া জিয়া কাংপক পিক চুৰাচানপুৰ তামেংলেং মৰে ইম্ফল ৱেষ্ট সকলো অঞ্চলত য'ত কুকি আৰু নগা সমুদায়ৰ লোক আছে আৰু য'ত মাইতে সমুদায়ৰ লোক আছে সংঘাত কুকি আৰু মাইতে জনগোষ্ঠীৰ মাজত সংঘাত পাহাৰীয়া জনগোষ্ঠী আৰু মাইতেৰ মাজত আৰু পাহাৰীয়া জনগোষ্ঠী যদি কওঁ 34 জনগোষ্ঠী আছে এই 34টা জনগোষ্ঠীৰ ভিতৰত আমি কুকি আৰু আমি নাগা বহলকে যদি আপুনি দুটা গ্ৰুপত ল'ব পাৰে কুকিৰ লগত মাইতেৰ সংঘাত আজিৰ নহয় হে historical let me join with Dr. Malem yes in the introduction I said bad news coming from Manipur there is curfew 144 imposed and there is firing even now. So I want to understand from you what is the situation, what is actually the real problem. I have told my viewers in the introduction that Meitei community which is comprised of 40% of the entire population of Manipur has been demanding ST status since 2012 and there is an order from Manipur High Court as well. And this has not gone down well with certain tribal communities. So I want to ask you, why is the Meitei community demanding ST status? My first question. What is the background? What is the historical background? What is the political background? What is the entire story? I want to understand from you for my viewers. Dr. Malem. See, in India we have reservation systems, which means giving protective service to the people, right? Yeah. And a section of the Meitei believes that getting scheduled tribe reservation quota will enable them to benefit in terms of getting jobs and in terms of reductions of income tax and in terms of economic privileges and also in terms of protecting land from outsiders. So all combines together, they think that scheduled tribe will help them develop. They think that they are marginalized, underprivileged, and deprived. So they think that
getting scheduled tribe will solve all these problems. That's the reason why. Is this the only problem of land? Is this the Dr. Malam? Is this the problem of land? Because people from Imphal Valley who are essentially Meitei, they cannot buy land in 10 hills district. Vice versa, the people from the hills district, they can buy land. So are the Meitei people facing an existential crisis because population is coming down? I was reading in internet today, 1951. In 1951, Meiteis were comprised of 59% of entire Manipur. Now it has come down to 44%. So there is a fear psychosis of being marginalized. There is that kind of perceptions being felt by a large sections of the Meitei population. But the connections between scheduled tribe status and land holding is that Meiteis believe that there is large-scale immigrations from outside who have become landowners in Manipur, and they think that two ways. They think that number one. Having said outsider, are you referring to Myanmar? When we say outsiders, it includes peoples from other parts of India, plus peoples from outside the country. So they think that getting scheduled tribe status would enable them to restrict purchase of land by outsiders from their own hand. This is one perception, because many outsiders of land now have become big landowners in Manipur. They think that ILPS, though they have got ILPS will not be successful in preventing outsiders from buying up land. They think that scheduled tribe will enable them or give them special constitutional protections to restrict transfer of land from indigenous hands to the outsiders. That is one perception. That is one perception. Niloy, just give Malem the update what's happening in Manipur, because he's sitting in Delhi. His family members, friends must be in Imphal. Internet is banned, Wi-Fi is banned. Situation is very grim out there. And if you have any question to him. Malam, first thing is that the tribals say that like you people, the Meiteis are more privileged economically in social status, so therefore they should not be provided ST status. First of all that. Secondly, the thing is that prior to this, in Churachandpur, when the CM was about to address a meeting out there and also inaugurate a gym, so then that night the entire stage was brought down, vandalized, the gym was burnt, and it was a clear signal to the chief minister that do not come to the hills, we do not accept you, and whatever you, but that was a direct signal, and the CM possibly or probably should have understood it then at that point of time. So like, do you really think that this is an issue of providing ST status or clearing off the forest land and eviction drives? All these things have actually come together and escalated the things to such an extent that today it is beyond control, or there is some behind politics, some behind narratives that is working in. No, you have raised so many things which are all valid, but I'm worried that I will not be able to respond in this short moment for a while. But let me put it simply that number one, the demand for ST has been opposed by a section of the elite who are, according to my belief, economically and socially, they are too advanced that they no longer deserve to be in the tribal category. I have so much of reservations in regards to all these quota systems. So I think that this is being perceived by a section of the population who still belongs to a particular tribe or a community, but in terms of economic growth, development, intellectual levels, and kind of nexus and accessing to the entire world, I don't think that they belongs to, they do not deserve to be in the tribe status. I'm talking about those individuals. Yes, it's true that there is some kind of protest to chief ministers, and there is reasons behind that. And it's a long history and a long accumulated process. They will not like destructions of poppy cultivation, that seems to me, and they will oppose protection of the forest and the reserved and the unprotected reserves. Now let me tell you a brief history, okay, just to clarify the point. The point is that there is a sizable population of Kukis living in Manipur, and this comprises of the old Kukis and the recent migrations. The migrants who came in different phases of the history
in different waves and in different categories, and they are and comprising all together, they have a vision to create their own homeland, and they are very expansionist in the sense like they would occupy territories wherever they could. There is a Mayam, if I may interrupt you for a second, like these cookies, you say they are expansionists, they have come and occupied Manipur land. So they are infiltrators from across the border or from the neighboring state. No, I will not say infiltrators. I said different waves of migrants have of Kuki elements have come into Manipur in different point of time. Migration from where? Migration from where? Migration from other parts of India could be, or could be from Myanmar. The point is that we have not been able to. They are not supporting to detect outsiders, so it's very difficult to point out who and where and how they exactly come from. But there are records in history, starting from the British records till that, to prove that there are different waves of migrations. Now the point is the problem comes when there is a Zionist model of creating a separate homeland exclusively for the Kukis, and they are adopting some kind of ethnic cleansing programs. Although they always try to play victim's card, in reality it's the expansionist model which took place, and we have already witnessed from 1992 to 96 onward an ethnic clash between Kukis and the Nagas on the questions of land ownership. The Meiteis were not in the epicenter of the issues at that point of time. Another point when you raise the issue of Kuki, just a small thing, I'm not interrupting you for long. Is there an angle of conversion, religious conversion also out here? No, that's not an issue. Yeah. That's never an issue. Now the point is that over the years after 1992 to 96 so down, they have been able to develop their armed strength. I'm talking about the reactionary and the communal forces who do not believe in the idea of Manipur. I'm talking about those sections of the population. They have been able to build up armed strength, and they have entered into SHU. They have used SHU, means suspension of operation, as a strategic alliance operating under the terms and conditions whereby they do not involve directly in confrontations with the Indian state or with the Indian army. They are able to use that as tactics to build up their own forces and expand their expand their territorial expansion. Is the NRC a solution to it as proposed by the Chief Minister and Biren Singh? Is the NRC, because NRC is being the experiment of NRC which we saw in Assam was not very successful. In Manipur, CM has also proposed an NRC for the state of Manipur. So is the NRC a solution to this problem of migration, wave of migration, which Manipur had seen in different phases? Every state or territory has to have a population policy which should be able to identify who their peoples are, who are outsiders and who are immigrants, who are refugees. We have to have a model, call it NRC or anything, that's a different thing. Well, we have since experienced in Assam that it's total failure in that sense. But we need some kind of a check and balance system, whatever it is, call it NRC or any name, but the terms and conditions and the technical aspect has to be sorted out within Manipur among the stakeholders. But a registrations to identify the population, to regulate the exit and the entry of outsider is very much required. Mayam, two very short questions. Now, categorically, what is going on in Manipur at this point of time is a direct clash between the Kuki and the Meitei? It's a direct clash between the Meitei civilians and the Kuki civilians who are openly backed by the armed militant. That is Kuki Revolutionary Army. Kuki Revolutionary Army is still alive and active. No, we don't know who the forces are, but we have seen that Kuki militants are using AK rifles and other sophisticated weapons and attacking Meitei villages. So it's a confrontation between the sections of the Kukis and the Meiteis on the one hand, but the Kukis are openly backed by those militant forces with sophisticated arms. But what we witness now, like what happened in Churachandpur yesterday, and from yesterday afternoon till today, this moment, the quantum of violence is more in the capital city or in West Imphal.
No, it's underreported. It's a retaliation to the already ethnic cleansing. It is basically eye for an eye. Yes, it's a retaliation, and you are underreporting. I heard today news that some villages of Maitais in the peripheral areas have been completely wiped out and destroyed. That's the news coming to me. That is the news coming to Do me. you see any chance of invocation of the Article 355 in such a situation? I don't know. It all depends upon government of India. They will take hold of the situation. They will observe it and they will decide it. I have no idea because. Yes. Government of India. Do you sense some politics in the entire follow-up to the incident and what is going on now? No, regarding the assault on the ethnic cleansing programs, I could sense lots of political lobbies behind them. There could be many reasons for that. There is a lobby of I believe there is a lobby of the drug cartels and the poppy farmers. That's what I believe. And these peoples are also invested in electoral politics. This is my presumptions. And in many things, there is connections between politicians and drug smugglers. Have been suspected by people in certain sections, and yes, the opposition may like to escalate the trouble. They try to escalate the situation. After so much of bloodbath tomorrow, like where do you see the solution lies? How would you live again in Imphal as neighbors? No, if people believe in violence, then there has to be violence, and it's only after violence that peace come into being. History shows that there are lots of wars have been fought among people, civil wars have been fought, but afterward when people become exhausted, or when people becomes realize that it's of no use, then there has to be some kind of. How long shall this continue? How long shall this continue? No, until there is desire to fight among themselves, until they have the resources and the ability to control it. So no amount of 144, no amount of shooted side orders would hold any water. Like you can't have shooted order side permanently, right? Okay. You can't. But the point is, Malam. But the point is, and this culmination points is preceded by a series of sporadic incidents of communal targeting, particularly in the Koki-dominated areas, in More towns, and in some other areas. But the point is, the Meiteis are demanding ST status, and there is an order from the High Court. It is incumbent upon the Chief Minister or the Manipur government to follow the order of the High Court, and the High Court has seen a basis to grant ST status to Meitei. So the center, it is the duty of the center to intervene and to execute the order of the High Court. And the High Court has ordered the government of Manipur to send a recommendation to the center, recommending the Meiteis to be granted the ST status, which the Meiteis are demanding since 2012. So there has to be a solution somewhere, right? I'm sorry, I don't know if the High Court has really recommended the Manipur government to approve the Meitei's demands for ST. I have not read the entire text. They might have said the government of Manipur to send a recommendation, but I am not sure. Recommendation. If the High Court is the legitimate authority to decide the ST status of Manipur, I'm sorry, I don't think the High Court can I'm do not that. saying High Court is the legitimate authority. High Court has ordered the Manipur government to look into the matter and send some recommendation in this regard to the center. If I may rephrase, that's true. It's normal procedure. The government of Manipur should be doing that. Whether they approve the demand of the ST or not is different thing. But some kind of recommendations has to be sent to the center, right? And some kind of recommendation has to be sent to the center. But my last question, I'll have to wind up because I have another breaking news. Last question to you is the fear psychosis among the tribal population is Meiteis are advanced communities. If they are given the ST status, they will eat up their opportunities in the field of education, in land, or in some economic activities. That is their fear psychosis. I think this is an exaggeration. This is an exaggeration, and it's more of the propaganda. If you see the statistics of the community backgrounds
of the Manipur state machineries in the bureaucracy, in the police, all the top ranking officers, etc., happens to be from the from the scheduled tribes. Okay. And they have this advantage of contesting or applying for job both in the ST categories and the general categories. This seems to be an exaggeration, particularly for communal propaganda. It seems to me like that. It seems to you like that. So you advocate that the Maites should be granted the ST status? I don't say that, but I say that the demands is the democratic one. They have the right to demand. They have to right to demand. I don't believe in the reservation systems in India. I personally don't believe in it. Yes, I have certain data, Niloy. If I get wrong, I would request Malam to correct me. Meitei population in 1951 was 59%, and that has come down to 44% in 2011. Meiteis are the largest communities in Manipur. Their population is 44 lakhs, and in Imphal Valley, the population is 64% of the entire population. Population is 30. Imphal Valley is 10% of the entire landmass of Manipur. 10% of entire landmass of Manipur. 10% of entire landmass, and rest are all hills. Now, the fear psychosis among Meiteis is because they can't buy land in hills, but the people of hills, they can buy land. They see a capitalist agenda. People from the hills, they buy land. They are buying lands in the Mailam has said, no, the expansionist they have the agenda of the cookies. There is a misunderstanding, often misreporting. Yes, let's say, for example, that 10% of the land it belongs to the Manipur Valley, but you can't say it belongs to Meiteis. Okay. There is lakes, there are hills, there are official buildings, campuses, complexes, state highways, and then national highways, international highways, all crisscrossings, and large sections of the population from the tribals or non-tribals from other parts of the country who have bought up land. So it's completely wrong to presume that Meitei is on the 10%. Well, it's a capital city, so definitely yes, Yeah. it will have official buildings, it will have all institutions and people from all around. But he is saying the Meiteis have the right on the 10% is wrong. 10% of landmass is wrong. What he is saying? Definitely yes, barring all those official places and places where these That is other what they people have wanted, come yeah. and actually bought land and have settled there. So definitely yes. So the problem is that other people can come to Imphal or the valley area and purchase land and start living out there, whereas people from Imphal cannot go out and purchase land out there and stay there. Right? And Yeah. that is one thing. And that is one of the complexity of the entire problem. Meiteis wanted the ST status, or not Meiteis, and there are democratic demands of giving the Meitei population ST status because they wanted to preserve their tradition and culture. We have similar situation in Assam. Ahoms who ruled Assam for 600 years, a royal family from Ahom community ruled Assam for 600 years. They are also demanding ST status along with 6 other communities, which is being opposed by the Bodos, right? 6 জনগোষ্ঠী জনজাতিকৰণৰ বিষয়টো আছে। বিষয়টো অসমৰ সৈতে সংপৃক্ত হৈ আছে। আৰু তেনেকুৱাকৈ একেটা সংঘৰ্ষৰ মাজেদিয়ে কিন্তু মাইতেসকলো আগবাঢ়িছে। তেখেতসকলৰো সেই দাবী আজি 12 বছৰ, আজি 10 বছৰ 12 বছৰ ধৰি পেলাই একেই তেখেতসকলৰ দাবী যে তেখেতসকলক জনজাতিকৰণ লাগে, তেখেতসকলক জনজাতিৰ মৰ্যাদা লাগে, আৰু সেইবাবে সেই সংঘৰ্ষ। আৰু তেখেতসকলৰ ধাৰণা যে যিহেতু তেখেতসকলৰ ST ষ্টেটাছ নাই, তেখেতসকলৰ আচলতে তেখেতসকলৰ যি ট্ৰেডিশ্যন আছে, তেখেতসকলৰ যি কালচাৰ আছে, সেইটো ক'ৰবাত অলপ তেখেতসকলৰো সেইটো হয়। But then what I see the bottleneck, Meiteis, a section of the Meiteis, they are demanding ST status, and another section of the tribal population, they are opposing it. Essentially cookies. Where is the solution? That is the main thing. That is the main question. That was what I was asking Mailam. There cannot be a military solution to it. হয়. There has to be some understanding, some agreeable. আজিৰ এই মুহূৰ্তত যি পৰিস্থিতি, কোনো কিন্তু এখোজো পিছ হুকা নাই। আপুনি চাওক, তাত শুটেড সাইড অৰ্ডাৰ আছে। তাত শুটেড সাইড অৰ্ডাৰ আছে, তাত আপোনাৰ চাৰিওফালে আপোনাৰ পুলিচ আছে, তাত ৰেপিড একশ্যন ফ'ৰ্চ আছে, কেন্দ্ৰীয় অৰ্ধসামৰিক বল আছে, মণিপুৰ ষ্টেট পুলিচ আছে, সকলোখিনি থকা স্বত্বেও। আৰু আজি আৰু কুলদীপ সিং NIA ৰ ফৰ্মাৰ ডাইৰেক্টৰ, কুলদীপ সিঙক আজি CMৰ প্ৰেছ এডভাইচাৰ হিচাপে তাত লোৱা হৈছে। চ' সেইটো এটা ডেভেলপমেণ্ট। চ' এতিয়া তেনে পৰিস্থিতিত কিন্তু কোনো পিছু হুকা নাই, কাজিয়াখন লাগিয়ে আছে, দুইটা দলে জিদত আছে যে আমাক লাগিব। সি কৈছে যে দিলে আমি ধ্বংস হৈ যাম, আপোনালোকক দিব নোৱাৰে। কথাটো সেইখিনিতে পৰিস্থিতি বিষম হৈছে, কাৰণ তেখেতসকলে মাইতীসকলে দাবী কৰিছে যে কুকিসকলক
কুকিসকলৰ সন্ত্ৰাস বা অস্ত্ৰধাৰী কিছুমান মিলিটাৰী যেটো কথা মেটে মালেমে কলে মালেম thanks for joining I hope things gets normal very soon out there and a solution comes out very soon. Thanks for joining, giving us this time. We got to know about the real situation out there. We got to understand what actually is happening and why this is happening in Manipur through you to our viewers. Thanks for joining. প্ৰিয় দৰ্শক এটা বিৰতি লম বিৰতিৰ পিছত এটা অতি গুৰুত্বপূৰ্ণ ব্ৰেকিং নিউজ যি ঘটনা ঘটিছিলে মাৰ্ঘেৰিটাত সেই যিটো পাখণ্ডই সেই নাৰকীয় কাণ্ড কৰিছিল তো সেই পাখণ্ডটোৰ সম্বন্ধীয় কিছু ব্ৰেকিং নিউজ আমাৰ হাতত আহি পৰিছে এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছতে পুনে সেই বাতৰিটো লৈ যাম শীঘ্ৰে ঘূৰি আহিম আমাৰ সৈতে থাকিব মাৰ্ঘেৰিটাৰ পৰা আমাৰ সাংবাদিক আমাৰ সৈতে ষ্টুডিঅ'ত থাকিব নীলয় ভট্টাচাৰ্য আজিৰ দিনটোৰ শিৰোনাম দখল কৰা এটা ডাঙৰ খবৰ কিন্তু খবৰটো জনাম বিৰতিৰ পিছত শীঘ্ৰে ঘূৰি আহিম নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছো এই মুহূৰ্তত আমাৰ হাতত ডাঙৰ ব্ৰেকিং নিউজ আছে মাৰ্ঘেৰিটাৰ জঘন্য দৰ্শন কাণ্ডৰ অভিযুক্তক এনকাউণ্টাৰ মূল অভিযুক্ত আনন্দ তাতিক এনকাউণ্টাৰ অৰুণাচলৰ নামচাঙত আত্মগোপন কৰি আছিল অননে গ্ৰেপ্তাৰৰ পাছত এনকাউণ্টাৰ আনন্দ তাতিক নামচাং বাগিচাৰ পৰা অনাৰ সময়তে এই ঘটনা ভৰিত গুলি লাগিছে লম্পট অনন্ত তাতিৰ নাবালিকাক ধৰ্ষণ হত্যাৰ মূল অভিযুক্ত আনন্দ শৌচাগাৰৰ টেংকিত উদ্ধাৰ হৈছিল দুৰ্ভগীয়া নাবালিকা গৰাকীৰ মৃতদেহ পলায়নৰ চেষ্টা কৰোতে গুলিচালনা কৰে আৰক্ষীয়ে 1 মেত মাতৃৰ হৈতে বিহুৰ অনুষ্ঠান চাবলৈ উত্তৰ মাৰ্ঘেৰিটাৰ ৰংগমঞ্চলৈ গৈছিল নাবালিকা গৰাকী 2 মে ৰাতিপুৱা 4টা মান বজাত নাবালিকা গৰাকীৰ টোপনি ধৰাত সম্পৰ্কীয় আনন্দ তাতিৰ ঘৰত থৈ আহিছিল নাবালিকা গৰাকীক তাৰ পাছতে ৰহস্যজনকভাৱে নিৰুদ্দেশ হৈ পৰিছিল নাবালিকা গৰাকী বুধবাৰে আনন্দ তাতিৰ শৌচাগাৰৰ টেংকিত উদ্ধাৰ হৈছিল এই নাবালিকা গৰাকীৰ মৃতদেহ আৰু এতিয়া আহি পৰিছে ব্ৰেকিং নিউজ এনকাউণ্টাৰ হৈছে মূল অভিযুক্ত আনন্দ তাতিৰ ইতিমধ্যে এই খবৰ আহি পৰিছে মাৰ্ঘেৰিটাৰ জঘন্য দৰ্শন কাণ্ডৰ অভিযুক্তৰ এনকাউণ্টাৰ মূল অভিযুক্ত যাৰ নাম আনন্দ তাতি তেওঁৰ এনকাউণ্টাৰ হৈছে অৰুণাচলৰ নামচাঙত আত্মগোপন কৰি আছিল আননে গ্ৰেপ্তাৰ পাছতে এনকাউণ্টাৰ কৰা হয় আনন্দ তাতিৰ ইতিমধ্যে অসমৰ ডিজিপি জিপি সিঙে এটা টুইট কৰিছে এই টুইটতো তেওঁ কিছু ইংগিত দিব বিচাৰিছে আৰু ইতিমধ্যে কনফাৰ্ম হৈছে আনন্দ তাতিৰ এনকাউণ্টাৰৰ নামচাং বাগিচাৰ পৰা অনাৰ সময়তে এই ঘটনা ভৰিত গুলি লাগিছে লম্পট আনন্দ তাতিয়ে নাবালিকাক ধৰ্ষণৰ হত্যাৰ মূল অভিযুক্ত আছিল শৌচাগাৰৰ টেংকি লগীয়া সেই নাবালিকা গৰাকীৰ মৃতদেহ পলায়নৰ চেষ্টা কৰোতে গুলিচালনা কৰে আৰক্ষী আনন্দ তাতিৰ 1 মেত মাতৃৰ হৈতে বিহুৰ অনুষ্ঠান চাবলৈ উত্তৰ মাৰ্ঘেৰিটাৰ ৰংগমঞ্চলৈ গৈছিল নাবালিকা গৰাকী 2 মে ৰাতি 4 মান বজাত নাবালিকা গৰাকীৰ টোপনি ধৰাত সম্পৰ্কীয় আনন্দ তাতিৰ ঘৰত থৈ আহিছিল মাতৃয়ে এই নাবালিকা গৰাকীক নিজৰ জীয়ৰীক তাৰ পাছতে ৰহস্যজনকভাৱে নিৰুদ্দেশ হৈ পৰিছিল নাবালিকা গৰাকী বুধবাৰে আনন্দ তাতিৰ অৰ্থাৎ 3 তাৰিখে আনন্দ তাতিৰ শৌচাগাৰৰ টেংকিত উদ্ধাৰ হৈছিল নাবালিকা গৰাকীৰ মৃতদেহ আৰু নাবালিকা গৰাকীক ধৰ্ষণ কৰি হত্যা কৰাৰ অভিযুক্ত তাতি আমাৰ সৈতে সংযুক্ত হৈ আছে উপাসনা গোস্বামী তিনচুকীয়াৰ পৰা ৰীনা কাকতি গগৈ ডিগবৈৰ পৰা দুইকে প্ৰথমতে যাব বিচাৰিম উপাসনা কি ক'ব এই মুহূৰ্তত কি খবৰ আছে আপোনাৰ হাতত হয় মাৰ্থ নিশ্চয়কৈ যেটো এই মুহূৰ্তত এক ডাঙৰ খবৰ ইতিমধ্যে ক'ব লাগিব সমগ্ৰ তিনচুকীয়া জিলা আসলতে জুকাৰি যোৱা কাণ্ড ধৰ্ষণ কাণ্ড যেটো সংঘটিত হৈছিল আৰু তাৰ পিছত পুৱাৰ ভাগৰ প্ৰায় যেটো তিনচুকীয়াৰ মাৰ্ঘেৰিটাত উত্তাল প্ৰতিবাদ চলাইছে দল সংগঠন লগতে নাবালিকা গৰাকী যি পৰিয়াল তাৰ লগতে ৰাইজ আসলতে সকলে ওলাই আহিছে সকলোৰে এটা দাবী আছিল যে যেনেকে নহওক যি নৰপিশাক যি এই কাণ্ড সংঘটিত কৰিছিল তেওঁক ইতিমধ্যে আটক কৰিব লাগে যাৰ নাম হৈছে আনন্দ তাতি আৰু অৱশেষত তিনচুকীয়া পুলিচে এই মুহূৰ্তত যেহেতু এনকাউণ্টাৰ কৰিছে বুলি ইতিমধ্যে আমাৰ হাতত খবৰ আহিছে যেটো বিয়লিৰ ভাগত তেখেতক আটক কৰা হৈছিল আৰু অৰুণাচলৰ যেহেতু নামচাঙত পলায়ন কৰি ইতিমধ্যে নিৰুদ্দেশ হৈ আছিল আসলে মানুহগৰাকী আৰু তাৰ পিছত যেহেতু দল সংগঠনৰ প্ৰতিবাদৰ পিছত তিনচুকীয়া আৰক্ষী যেটো উপাসনা ভৰিত গুলি লাগিছে আমাৰ হাতত খবৰ যি প্ৰদান কৰিছে ভৰিত গুলি লগাৰ কথা কোৱা হৈছে তেওঁ যিজন অভিযুক্ত তাতি তেওঁ এতিয়াও জীৱিত নে মৃত্যু হৈছে হয় পাৰ্থ এই মুহূৰ্তত যেহেতু তেখেতৰ প্ৰথমতে যে তেখেতক যেহেতু দেওমালি যেহেতু চাহবাগিচাৰ মাজত আসলে পথত তেওঁক উদ্ধাৰ কৰা হৈছিল তাৰ পিছত তেখেতৰ ভৰিত যেটো প্ৰথমতে গুলি চালনা কৰিছিল কিন্তু এটা গুলি লগাৰ পিছত যেহেতু তাত গৈ তিনচুকীয়া পুলিচ যেহেতু গৈ পিনে কাৰেক্ট কৰিবলৈ সক্ষম হৈছিল কিন্তু তাৰ পিছত যেহেতু আমাৰ লগত কোনো যোগাযোগ হোৱা নাছিল কিন্তু এই মুহূৰ্তত খবৰ আহিছে এনকাউণ্টাৰ কৰা হৈছে বুলি পাৰ্থ কিন্তু আসলে জিপি সিঙৰ এটা টুইটে ইতিমধ্যে খলকনি কৰিছে এই সমগ্ৰ বিষয়টো লৈ আসলে আমি যোগাযোগ কৰিবলৈ স্থাপন কৰিছিলো কিন্তু যেহেতু দুৰ্গম অঞ্চল বুলি কয়
আৰক্ষীৰ সৈতে আমাৰ যোগাযোগ স্থাপন হ'বলৈ পৰা নাই কিন্তু এই মুহূৰ্তত এনকাউণ্টাৰ কৰা হৈছে বুলি বিশেষ সূত্ৰ হয় আমাৰ ওচৰত বিশেষ সূত্ৰৰ পৰা এনকাউণ্টাৰ খবৰ পাইছে আৰু আমি তাৰ পিছতে যি বাতৰি আহে ষ্টৰিটোৰ ওপৰত আমি চকু ৰাখিম যি বাতৰি আহে সেয়া দৰ্শকক জনাম পোনে পোনে ৰীণা কাকতি গগৈ আপোনাৰ ওচৰলৈ যাম কি খবৰ আছে আপোনাৰ হাতত নিশ্চয় পাৰ্থ আজি দিনটো যি খলকনি সৃষ্টি কৰিছিলে এটা খবৰে যিটো মাৰ্ঘেটা অঞ্চলত এগৰাকী নাবালিকাক যিহেতু ধৰ্ষণ কৰি হত্যা কৰা হৈছিল আৰু এই হত্যাৰ কাণ্ডৰ পাছত আজি সমগ্ৰ মাৰ্ঘেটা চহৰ উত্তাল প্ৰতিবাদ হৈছিল আৰু এই উত্তাল প্ৰতিবাদ সাব্যস্ত কৰাৰ প্ৰতিটো দল সংগঠন লগতে স্থানীয় ৰাইজৰ মাত্ৰ এটাই দাবী আছিল যে যি এই হত্যাকাণ্ডৰ সংঘটিত কৰা এই নৰপিশাচ অতি শীঘ্ৰে কাৰ্য কৰিব লাগে আৰু ইয়াক কঠোৰতম শাস্তি প্ৰদান কৰিব লাগে কেৱল ফাঁচিয়ে নহয় এনকাউণ্টাৰ কৰিব লাগে এনেধৰণৰ দাবীৰে আজি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছিল কিন্তু আৰক্ষীয়ে তৎপৰতা দেখা গৈছে তিনিচুকীয়া জিলাৰ এছপি যিহেতু আজি দিনটো এনেদৰে মাৰ্ঘেটা আৰক্ষী থানাত তেওঁ নিজে তৎপৰতাৰ বাবে এই যি তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছিল আৰু তেওঁ নিজে পুলিচ প্ৰশাসনৰ 5টাকৈ তেওঁ গ্ৰুপ বনাই দিছিল আৰু 2টাকৈ তেওঁৰ ফোন নম্বৰ যিহেতু হেল্পলাইন বাবে মুকলি কৰিছিল আৰু যোনে যেনেকে পাৰে এই যি মুকলি কৰিছিল এছপিয়ে মুকলি কৰিছিল কোনে মুকলি কৰিছিল এছপিয়ে মুকলি কৰিছিল ৰীনা কোনে মুকলি কৰিছিল তিনিচুকীয়া জিলাৰ তিনিচুকীয়া জিলাৰ এছপিয়ে 2টাকৈ হেল্পলাইন নম্বৰ মুকলি কৰিছিল আৰু 5টাকৈ আৰক্ষী গ্ৰুপ খুলি দিছিল আৰু প্ৰতিটো গ্ৰুপত প্ৰতিজন বিষয়া আছিল এটা গ্ৰুপত এছডিপিঅ এটা গ্ৰুপত এডিশ্যনেল এছপি আন এটা গ্ৰুপত বাৰঘাটা থানাৰ আৰক্ষী বিষয়া আৰু এটা গ্ৰুপত এনেদৰে 2-3জন বিষয়া দুটা 5টাকৈ গ্ৰুপ খুলিছিল বুলি যিহেতু আমাক জানিবলৈ দিছিল যিহেতু আমি নিজেই এছপিৰ সৈতে সাক্ষাৎ হৈছিলোঁ আৰু তাৰ পাছত দেখা গৈছে 2টাকৈ হেল্পলাইন নম্বৰ আৰু বিভিন্ন ছাত্ৰ সংগঠনৰ বিষয় বিভাগৰ লগত তেওঁলোক যিটো মত প্ৰকাশ কৰিছিল যে প্ৰতিজন বিষয় বিভাগ বিশেষকৈ চাহ জনজাতি ছাত্ৰ সংগঠন তেওঁলোকক যিহেতু আহ্বান জনাইছিল যে তেওঁলোকে যিকোনো স্থানত তেওঁলোকে গৈ এই যি প্ৰক্ৰিয়া তেওঁ স্থান বানি দিছিল যেটো অসম অৰুণাচল সীমান্তৰ দেওমালি নামচাং বুলি এটা চাহ বাগিচা আছে তাতে যেহেতু এই যি ধৰ্ষণ কাণ্ড সংঘটিত কৰা নৰপিশা আনন্তাতি এই আনন্তাতি লুকাই থকাৰ কিছু সম্ভেদ পাইছিল আৰু যাৰ বাবে সেই স্থানত যেটো বিয়লি বেলালৈকে তিনিচুকীয়া জিলাৰ এছপি লগতে এডিশ্যনেল এছপি এছডিপিঅ মাৰ্ঘেটা আৰক্ষী বিষয়া আৰু উপৰিও দল সংগঠনৰ বিষয় বিভাগ যেটো গোৰ্খা ছাত্ৰ সংগঠন চাহজনজাতি ছাত্ৰ সংগঠন তেওঁলোকে তাত উপস্থিত হৈছিল একেলগে আৰু তাৰ পাছত তেওঁলোকে নামচাং চাহ বাগিচাত লুকাই থকা লাইনত লুকাই থকাৰ অৱস্থাত এই আনন্তাতিক অৰ্থাৎ যিটো অভিযান নিলৈ দেখা পোৱা গৈছে যিটো অভিযান সেই অভিযানটোত আৰক্ষীয়ে সেই অভিযানটো চলালে আৰু আৰক্ষীক সহযোগ কৰিলে ছাত্ৰ সংগঠনসমূহে সিভিলিয়ান সকলে অসামৰিক লোকে বা সংগঠনসমূহে সহায় কৰিছিল যাৰ ফলশ্ৰুতিত সেই বিশেষ বাগানখনৰ শ্ৰমিকৰ কাৰণে যিসমূহ কোৱাৰ্টাৰ্ছ থাকে সেইসমূহত এই অভিযুক্তজন তেওঁ আত্মগোপন কৰি আছিল আৰু সেই অভিযুক্তজন আত্মগোপন কৰি থকা অৱস্থাতে পুলিচে তেওঁক কৰায়ত্ব কৰিছিল কিন্তু তেওঁ তাৰ পৰা পলাই যাব বিচাৰাত পুলিচে তেওঁৰ ভৰিত গুলিয়ালে নহয় জানো নিশ্চয় পাৰ্থ যেহেতু তাৰ পৰা পলাব চেষ্টা কৰিছিল কিন্তু তাৰ পাছত দেখা গৈছে তেওঁক এনকাউণ্টাৰ কৰা হৈছে বুলি যেহেতু আমি খবৰ লাভ কৰিছোঁ আৰু ইতিমধ্যে যেটো ভৰিত গুলি লাগিছে কিন্তু তাৰ পাছত যিখিনি খবৰ সেই খবৰখিনি আমি লাভ কৰিবলৈ কিছু পলম হৈছে কিয়নো সেই যি দুৰ্গম অঞ্চল অসম অৰুণাচল সীমান্তৱৰ্তী দেওমালি অঞ্চল সেই অঞ্চলত আমাৰ ফোন যোগে কোনো ধৰণৰ আৰক্ষী বিষয়াৰ লগত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে যাৰ বাবে আমি প্ৰকৃত যি ঘটনা বৰ্তমান আনন্তাতি মৃত নে জীৱিত পোহৰলৈ আহিবৰ বাবে কিছু সময় লাগিছে আমাৰ হাতত পাৰ্থ আনন্তাতি মৃত নে জীৱিত সেই কথা গম পাবলৈ কিছু সময় লাগিব যিহেতু তেওঁক যি স্থানৰ তেওঁ আত্মগোপন কৰি আছিল যি স্থানত তেওঁ কৰায়ত্ব কৰা হৈছিল সেই স্থান যথেষ্ট দুৰ্গম কিছু সময় লাগিব আমাৰ সৈতে উপাসনা গোস্বামী সংযুক্ত হৈ আছে উপাসনা এনে ধৰণৰ এক ঘটনা তিনচুকীয়াটো কিছুদিনৰ আগতে ঘটিছিলে কিন্তু সেই ঘটনাটো যি ধৰণে যাৰ লগত ঘটিছিলে তেওঁলোকে কিন্তু ন্যায় নাপালে কিন্তু এইবাৰ দেখা পোৱা গৈছে আৰক্ষী যথেষ্ট তৎপৰ যিসমূহ সিভিল সোসাইটি অৰ্গেনাইজেশ্যন সেইসমূহকো সংযুক্ত কৰা হ'ল আৰু সিভিল সোসাইটি অৰ্গেনাইজেশ্যনক সংযুক্ত কৰি অতি কম সময়ৰ ভিতৰত ঘটনাটো পোহৰলৈ অহাৰ 24ৰ পৰা প্ৰায় 40 ঘণ্টাৰ ভিতৰত মূল অভিযুক্তগৰাকীক চিনাক্ত কৰা হ'ল আৰু তেওঁ কৰায়ত্ব কৰা হ'ল এই মুহূৰ্তত আমি নাজানো তেওঁক ভৰিত গুলিওৱাৰ খবৰ আহি পৰিছে কিন্তু এই মুহূৰ্তত আমি নাজানো তেওঁ মৃত নে জীৱিত গতিকে আপুনি কি ক'ব বিচাৰিব তিনচুকীয়াতো তেনে ধৰণৰ ঘটনা ঘটিছিলে কিন্তু এইবাৰ পুলিচ যথেষ্ট তৎপৰ পৰিলক্ষিত হৈছে উপাসনা হয় পাৰ্থ নিশ্চয়কৈ যেহেতু এইবাৰ দেখা গৈছে এই যি নাবালিকাগৰাকী ধৰ্ষণ যি মাৰ্ঘেটা সংঘটিত হৈছিলে তাত দেখা গৈছে আৰক্ষীয়ে যথেষ্ট যি ভূমিকা সেয়া সঁচাই শলাগ ল'বলগীয়া কিন্তু তিনিচুকীয়াত কিছুদিন পূৰ্বে এনেধৰণৰ ঘটনা সংঘটিত হৈ গৈছিলে কিন্তু আজিলৈকে সেই যি সমুদ্ৰাই যিগৰাকী
পাখণ্ডই আচলতে ঘটনা কৰিছে তেওঁক এতিয়ালৈকে আৰক্ষীয়ে কৰেক্ট কৰিবলৈ সক্ষম হোৱা নাই এটা কথা ক'ব লাগিব এইটো ক্ষেত্ৰত দল সংগঠনে যেহেতু আজি মাত মাতিছে আচলতে মাৰ্ঘেৰিটা তাৰ বাবে আজি আৰক্ষীসকলে বাধ্য হৈছে আচলতে এই মূল অভিযুক্ত আনন্দ তাঁতীক গ্ৰেপ্তাৰ কৰিবলৈ কিন্তু তিনিচুকীয়া যি ঘটনা সংঘটিত হৈছিলে পাৰ্থ এতিয়ালৈকে যেটো দল সংগঠনৰ পৰা আৰম্ভ কৰি সকলোৱে যিমতে কিছু ঢিলা এৰিছে বুলি ক'ব লাগিব এই মুহূৰ্তত কিন্তু প্ৰথম পৰ্যায়ে তেওঁলোকে দুদিনমান প্ৰতিবাদ কৰিছিলে তেওঁলোকে অৱস্থান ধৰ্মঘটো কৰিছিলে উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত কিন্তু এতিয়া দেখা গৈছে আজি এমাহ দুমাহ পাৰ হৈ গৈছে কিন্তু কাৰো ইতিমধ্যে কোনো খবৰ নাই বা তেওঁলোকক ফোন কৰিলেও তেওঁলোকে কিছু আওকাণ কৰিবলৈ চেষ্টা কৰি ইতিমধ্যে আমি জানিবলৈ পাইছো উপাসনা নিলয় আমাৰ সৈতে আছে নিলয় আজি দিনটোতে এই ঘটনাটোৱে শিৰোনাম দখল কৰিছিল অতি জঘন্য ঘটনা 12 বছৰীয়া এগৰাকী কিশোৰীক যিগৰাকী কিশোৰীক মাতৃয়ে নিজৰ বান্ধৱীৰ ঘৰত থৈ গৈছিল ৰাতি শুবলৈ থৈ গৈছিল আৰু অতি বিশ্বাসত থৈ গৈছিল মাতৃৰ বান্ধৱীৰ যি হাজবেণ্ড স্বামীয়ে এনে ধৰণৰ জঘন্য কাণ্ড কৰিলে প্ৰথম কথা হৈছে ভাৰতবৰ্ষত বা বিশ্বৰ প্ৰতিগৰাকী শিশু সুৰক্ষিত হ'ব লাগে পিডোফাইলছ সকলৰ পৰা সমাজখন মুক্ত হ'ব লাগে আৰু এনে ধৰণৰ দুষ্কৃতি কৰা ব্যক্তিক জঘন্য শাস্তি দিব লাগে দৃষ্টান্তমূলক শাস্তি দিব লাগে এনকাউন্টাৰ তেনে শাস্তি নেকি হিয়া ডিবেটেবল বিতৰ্কৰ বিষয় কিন্তু তেনে শাস্তি দিব লাগে কিন্তু আমাৰ মূল কথাটো হৈছে আমাৰ শিশুসকল সুৰক্ষিত হ'ব লাগে নহয় জানো ডেফিনেটলি চাওক প্ৰথম কথা হ'ল বিশ্বাস যে বিশ্বাসত থৈ গৈছিলে কালি কাৰ ওপৰত আপুনি বিশ্বাস কৰিব আপুনি নিজৰ আত্মীয়ৰ ওপৰতো বিশ্বাস নকৰাৰ অৱস্থা যদি এনেকুৱা ইমান বিশ্বাসত যদি ছোৱালী এজনী 12 বছৰৰ ছোৱালী এগৰাকীক যদি থৈ গৈছে আৰু ৰাতি যাৰ ওচৰত থৈ গৈছে সেই ব্যক্তিগৰাকীয়ে যদি এনেকুৱা এটা কাম কৰে আৰু কাম কৰি পলাই যায় সেফটি টেংকত সুমুৱাই পলাই যায় বস্তাৰে বান্ধি আঠুৱাৰে বান্ধি সেফটি টেংকত সুমুৱাই গুচি যায় তাৰ পিছত যেতিয়া মহিলা তেখেতৰ পত্নীক যেতিয়া ফুটপুছ কৰা হৈছে তেতিয়া দুবাৰকৈ মিছা কথা কৈছে যে আধা বাটলৈকে মই ছোৱালীজনীক আনি থৈ গৈছিলোঁ ঘৰলৈ যাগে বুলি তাৰপিছত নাইকিয়া হৈ গ'ল তাৰপিছত যেতিয়া ঘৰত আকৌ ইণ্টাৰগেশ্যন কৰিব আহিছে তেতিয়া পত্নীগৰাকীয়ে গৈ দেখুৱাই দিয়ে সহযোগী তেখেতেও গম পায় প্ৰথম ঘটনাটো যদিও গম নাপায় কিন্তু মৰাৰ ঘটনাটো গম পায় আৰু সেই সেফটি টেংকত সুমুৱা ঘটনাটো পত্নীগৰাকীয়ে গম পায় দুয়ো এই গোটেই ঘটনাটো এই জঘন্য যি ঘটনা এই ঘটনাটোত সহভাগী দ্বিতীয় কথাটো হ'ল যে আজি যেতিয়া আৰক্ষী সঞ্চালকে টুইটটো কৰিলে যে এজ ইউ চ' ইউ ৰিপ যে আপুনি যি গছ লগাব তেনেকুৱাই ফল পাব তাতেই কিন্তু স্পষ্ট যে পুলিচে কি কৰিব বিচাৰিছে পুলিচে কেনেকুৱাকৈ এপ্ৰ'চ এটা ল'ব বিচাৰিছে আৰু পুলিচে কি কৰিব তেতিয়াই সকলোৱে প্ৰায় এটা অনুমান লগাব পৰা হৈছে যে এই ঘটনাটোতো কিন্তু আগৰ যি সকলো ঘটনা আমি দেখিছোঁ গৰু চুৰৰ পৰা ড্ৰাগছ মাফিয়া খৰগছুৰৰ পৰা এনকাউণ্টাৰ কৰা হৈছে যদিও চৰকাৰে কয় যে দেয়াৰ হেজ বিন নো ইনচিডেণ্ট অফ এনকাউণ্টাৰ ইন দ্য ষ্টেট ৰাজ্যখনত এটা এনকাউণ্টাৰৰ ঘটা হোৱা নাই পলাব চেষ্টা কৰিব বা পুলিচক আক্ৰমণ কৰিব চেষ্টা কৰে প্ৰতি উত্তৰত আত্মৰক্ষাৰ বাবে যেতিয়া পুলিচে গুলী চালনা কৰে তেনেকুৱা ৰীনা আপোনাৰ পৰা সেই গোটেই বৃত্তান্তটো জানিব বিচাৰিম ৰাতিপুৱা যেতিয়া বান্ধৱীগৰাকী নাবালিকাৰ বান্ধৱীগৰাকী কামলৈ ওলাই গৈছিল আধা পাতৰ পৰা গা বেয়াৰ কাৰণে ঘূৰি আহিছিলে কি দৃশ্য দেখিলে কিমান নিশংস আছিলে আপুনি বৃত্তান্ত আগবঢ়াইছে দিনত পুনৰ আপোনাৰ পৰা জানিব বিচাৰিম ৰীনা পাৰ্থ এক ভয়ংকৰ ঘটনা যি ঘটনা বিৱৰণ কৰিলে গা নুম শিয়ৰি উঠে উল্লেখনীয় বিষয় আৰু আনন্দ তাঁতীৰ যি পত্নী দুয়োগৰাকী বান্ধৱী আছিলে দুয়োগৰাকী বান্ধৱী আৰু সেই বান্ধৱী সূত্ৰে তেওঁলোকৰ মাজত এটা বিশ্বাস আছিলে আত্মীয় ৰূপে তেওঁলোকক ভাবিছিলে যাৰ বাবে বিহুৰ 1 তাৰিখৰ দিনা বিহুৰ অনুষ্ঠান শেষ হোৱাৰ পিছত পুৱতি নিশা মহিলাগৰাকীয়ে নিজৰ সন্তানটিক তেওঁলোকৰ ঘৰত সোমোৱাত তেওঁ সন্তানটি তাতে টোপনি গৈছিল টোপনি যোৱা দেখি মাকে কৈছিল যে ইয়াতে অকণমান সময় ছোৱালীজনী শুৱক সন্ধিয়া সময়ত তেওঁ কামৰ পৰা ঘূৰি আহি ছোৱালীজনীক লৈ যাব মানে 2 তাৰিখৰ দিনাখনৰ কথা কৈছোঁ মই আৰু সেই 2 তাৰিখৰ দিনা ঘটনা এনেধৰণৰ ঘটিলে যেতিয়া মাতৃ আহিছিল নিব তেতিয়া আমি পাছত গম পাইছোঁ যে আনন্দ তাঁতীৰ পত্নীও সমানে কামলৈ ওলাই গৈছিল কিন্তু আনন্দ তাঁতীৰ পত্নীয়ে আৰু সেই নাবালিকাগৰাকীৰ মাতৃয়ে একেলগে মানুহৰ ঘৰত বহন কৰা হিচাপে কৰ্মৰত অৱস্থাত আছিল দুয়োগৰাকী কিন্তু যেতিয়া মাতৃ ওলাই গৈছিল তেতিয়া সেই আনন্দ তাঁতীৰ পত্নীয়ে ওলাই গৈ কিছু সময়ৰ পাছত পুনৰ ঘূৰি আহে গা বেয়া লগা বুলি যেতিয়া ঘূৰি আহি তেওঁ দেখে যে তেওঁৰ স্বামী আনন্দ তাঁতীয়ে সম্পূৰ্ণ ৰক্তাক্ত অৱস্থাত ঘৰত দেখা পায় তাৰ পাছত তেওঁ মুমূৰ্ষ অৱস্থাত আনন্দ তাঁতীৰ পত্নী সেই জেগাতে পৰি যায় কিছু সময়ৰ পাছত তেওঁ যেতিয়া হুঁচ আহিছিল তেওঁ উঠি দেখিছিল যে বৰ্তমান সেই জেগাত তেওঁৰ স্বামী আনন্দ তাঁতী অনুপস্থিত হৈ আছিল কিন্তু কি ঘটনা ঘটিছিল তেওঁ ক'ব পৰা নাছিল তাৰ পাছত তেওঁ উমান পাইছে যে সেই ঘটনাৰ অন্তৰালত এগৰাকী
যেহেতু ছোৱালী নাবালিকা সেই নাবালিকাগৰাকীক তেওঁ হত্যা কৰি এটা গাঁতত পুতি থোৱা বুলি তেওঁ সম্ভেদ পালে সেই সম্ভেদ পোৱা সেই যি মহিলাগৰাকীৰ মুখেৰে সেই কথা শুনা গৈছিল কিন্তু এই কথা কিমান সত্যতা সেয়াও এক ৰহস্যৰ আৱৰ্তত কিয়নো পত্নীগৰাকী আহি মুমূৰ্ষৰ অৱস্থাত যদি পৰিলে হয় তেওঁ সমগ্ৰ ঘটনা কেনেকৈ গম পালে প্ৰকৃত ঘটনা কি সমগ্ৰ ঘটনা তেওঁ নিজ মুখেৰে যিহেতু আৰক্ষীৰ সন্মুখত স্বীকাৰ কৰিছে তেওঁ কৈছে যে তেওঁ স্বামীয়ে এই নাবালিকাগৰাকী শুই থকাৰ অৱস্থাত ধৰ্ষণ কৰিছিল তাৰ পাছত তেওঁ যিহেতু এই যি ছেফটি টেংকি যিটো শৌচাগাৰ সেই ছেফটি টেংকিৰ ভিতৰত আঁঠুৱাৰে মেৰিয়াই সোমাই থৈছিল কিন্তু আটাইতকৈ দুখ লগা ঘটনা কেৱল ধৰ্ষণে নহয় সেই নাবালিকাগৰাকীক তেওঁ জঘন্য কাণ্ড কৰাৰ সময়ত সেই পাখণ্ড যি আনন্দাতী তেওঁ উপৰ্যুপৰি তেওঁক মাৰধৰ কৰিছিল লোহাৰ ৰডেৰে তেওঁ মূৰত ফুটা কৰি দিছিল তেওঁক মুখৰ ভিতৰত কাপোৰ সোমাই দিছিল তেওঁক গাত চিগাৰেটেৰে পুৰি দিছিল এক সাংঘাতিক ভয়ংকৰ দৃশ্য উলিয়াই নাছিল নাবালিকাগৰাকী পাশবিক ব্যৱহাৰ এক পাশবিক এনিমেলিষ্টিক বিহেভিয়াৰ হয় মই এটা বিৰতি ল'ব লাগিব দৰ্শক ইমান নৃশংস আছিল সেই নৃশংসতা পুনৰ উপস্থাপন কৰিব পৰা নাযায় স্বাভাৱিকতে সকলোৱে বিচাৰিব যি তেনে কাণ্ড কৰিছে সেই অভিযুক্তগৰাকী তেওঁ দৃষ্টান্তমূলক শাস্তি পাওক আমাৰ শিশুসকল সুৰক্ষিত হওক ৰাজ্যৰ দেশৰ পৃথিৱীৰ শিশু সুৰক্ষিত হওক পেডোফাইলছ আৰ ৰমিং ফ্ৰী they should be nabbed আৰু তেওঁলোকক দৃষ্টান্তমূলক শাস্তি দিব লাগে কোনো পেডোফাইলছে তেনেধৰণে মুকলি আকাশত ঘূৰি ফুৰিব নালাগে কাৰণ তাৰ পৰিণতি এয়া হয়গৈ কিন্তু মই পুনৰ কৈছোঁ এনকাউণ্টাৰ ন্যায় প্ৰদান কৰা এটা উপায় নাই সেয়া এক ডিবেটেবল বিষয় চৰ্চাৰ বিষয় কাৰণ আমাৰ দেশত কোৰ্ট আছে আইন আছে আদালত আছে আইন আদালতে এই বিষয়বোৰ হেণ্ডেল কৰিব পাৰে বা তেওঁলোকে হেণ্ডেল কৰাৰ ক্ষমতা আছে কিন্তু তাৰ সমান্তৰালকৈ আমাৰ শিশুসকল সুৰক্ষিত হোৱাটো আমাৰ প্ৰাথমিক বা আমাৰ প্ৰায়ৰিটি হোৱাটো খুবেই প্ৰয়োজন মই এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত অন্য এটা বিষয়টো হৈছে আজি গ্ৰেড 4ৰ যি পৰীক্ষাৰ ফলাফল সেই ফলাফল ঘোষণা কৰা হৈছিল বিভিন্ন ঘৰত হাঁহি বিৰিঙিছে আনন্দৰ বন্যা দেখা পোৱা গৈছে যিসকল মেধা সম্পন্ন প্ৰাৰ্থী তেওঁলোকে চাকৰি লাভ কৰাৰ বিভিন্ন স্থানৰ পৰা খবৰ আহিছে সেই সফল প্ৰাৰ্থীসমূহৰ সৈতে কথা পাতিম এটা বিৰতি ল'ব লাগিব শীঘ্ৰে ঘূৰি আহিম নমস্কাৰ প্ৰিয় দৰ্শক তৃতীয় খণ্ডত উপনীত হৈছোঁ চৰকাৰৰ গণি 1 লাখ চাকৰি দিয়া যি প্ৰতিশ্ৰুতি সেই প্ৰতিশ্ৰুতিৰ অংশ বিশেষ হিচাপে কালি তৃতীয় বৰ্গৰ চৰকাৰী পদৰ 11,000ৰ ফলাফল ঘোষণা কৰা হ'ল 11,000 চাকৰি পালে আজি চতুৰ্থ বৰ্গৰ 14,000ক চাকৰি দিয়া হ'ল ফলাফল ঘোষণা হৈ গ'ল চতুৰ্থ বৰ্গৰ যি চাকৰিৰ কাৰণে পৰীক্ষা অনুষ্ঠিত হৈছিল আৰু এই মুহূৰ্তত আমি এই চাকৰি লাভ কৰা কেইগৰাকীমান সফল প্ৰাৰ্থীৰ সৈতে সংযুক্ত হ'ব বিচাৰিছোঁ আমাৰ হাতত সময় কম আছে মই পুনে নৱজ্যোতি মহন্ত মংগলদৈত নৱজ্যোতি মহন্ত আমাৰ সৈতে সংযুক্ত হৈ আছে তেওঁৰ সৈতে আছে কিছু সফল প্ৰাৰ্থী 2 মিনিট সময়ৰ ভিতৰত সেই সফল প্ৰাৰ্থীসকলৰ মনৰ কথা জানিব বিচাৰিম নৱজ্যোতি আনিছতে প্ৰাথমিক পোনপটীয়াকৈ গৈছোঁ সংগীতা ডেকাৰ ওচৰলৈকে যিগৰাকী সংগীতা ডেকা এইবাৰ তৃতীয় বৰ্গৰ চাকৰি নিযুক্তি পাবলৈ সক্ষম হৈছিল তেওঁগৰাকী বিশেষকৈ সক্ষম আৰু পিতৃ দুৰাৰোগ্য ৰোগত হৈ থকাৰ পিছতো কিন্তু যথেষ্ট কষ্ট কৰি ঘৰখন চলাই লৈ যোৱাৰ লগতে পঢ়া শুনা কৰি গৈছিল আৰু তাৰ পিছত তেওঁ সফলতা লাভ কৰিবলৈ সক্ষম হৈছিল পোনপটীয়াকৈ তেওঁৰ ওচৰলৈকে গৈছোঁ কেনেকুৱা অনুভৱ বহুত ভাল লাগিছে আজি তৃতীয় বৰ্গত নিজকে নিযুক্তি পাই ভাল লাগিছে বহুতখিনি বৰ্তমান চৰকাৰখনক বহুত বেছি ধন্যবাদ ইমান ধুনীয়াকৈ দুৰ্নীতি নোহোৱাকৈ নিষ্ঠা আৰু সহকাৰে পৰীক্ষাটো পাতি ইমান ধুনীয়াকৈ চাকৰিটো প্ৰদান কৰাৰ বাবে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া দেৱক বহুত বেছি ধন্যবাদ তেখেতে যিটো কৈছিলে যে বিনামূলীয়াকৈ একো দুৰ্নীতি নোহোৱাকৈ চাকৰি দিব তেনেকৈ তেখেতে দিলে তেখেতক বহুত বেছি ধন্যবাদ পোষ্টিং হ'ব নৱজ্যোতি লতাই যোগে তেওঁলোকৰ পোষ্টিং হ'ব অসমৰ যিকোনো প্ৰান্তত যিকোনো স্থানত তেওঁ চাকৰি কৰিবলৈ ৰেডি প্ৰস্তুত কৰাৰ পিছৰ পৰা আগৰ পৰা টিউচন কৰিছোঁ কিন্তু ডিগ্ৰী পাছ কৰাৰ পিছৰ পৰা আৰু বেছি টিউচন কৰিলোঁ আৰু দেউতাৰ যিহেতু লটাৰী যোগে তোমালোকৰ পোষ্টিং হ'ব এই ক্ষেত্ৰত অসমৰ বিভিন্ন প্ৰান্তত হ'ব পাৰে তোমাৰ পোষ্টিং এই ক্ষেত্ৰত তুমি সাজু হৈছা হয় সাজু আছোঁ কিন্তু নিজৰ চহৰত পৰিলে আনন্দিত হ'ম কাৰণ মোৰ দুয়োটা বেমাৰী মা দেউতা দুয়োগৰাকীয়ে বেমাৰী হয় সেইটো কাৰণে নিজৰ চহৰত পাৰিলেতো ভালে লাগে কিন্তু য'তে দিয়ে তাতে সুখী আচলতে তোমাৰ দেউতাৰ বৰ্তমান চিকিৎসাধীন তুমি এই চিকিৎসা বহন কৰি আছা টিউচন কৰি নিজেও লাগি থাকিব লগা হয় মই নিজেও লাগিব লাগে টিউচন কৰিব লাগে তাৰ বাহিৰেও মা দেউতাৰ লগতো লাগিব লাগে গোটেইখিনি কৰি আছোঁ যিমানখিনি পাৰিছোঁ নিজৰ সামৰ্থ্য অনুযায়ী কৰি আছোঁ আগলৈও চেষ্টা কৰিম আগলৈও এই দায়িত্বখিনি সদায় বহন কৰি যাব পাৰিম নিশ্চয়কৈ পাৰ্থ আচলতে হয় নৱজ্যোতি মই পুনৰ আপোনাৰ ওচৰলৈ আহিবলৈ চেষ্টা কৰিম যদি সময় থাকে অভিনন্দন জ্ঞাপন কৰিছোঁ
চৰকাৰী চাকৰি লাভ কৰাৰ কাৰণে এটা সকাহ হ'ব পৰিয়ালটোৰ কাৰণে মই এতিয়া যাব বিচাৰিম দিগন্ত হাজৰিকা তিয়ক আপোনাৰ সৈতে সফল প্ৰাৰ্থী আছে তেওঁৰ মনৰ কথা জানিব বিচাৰিম চাকৰিটো পাই স্বাভাৱিকতে তেওঁ সুখী হ'ব তেওঁৰ মনৰ কথা জানিব বিচাৰিম তেওঁ কেনেকৈ কি বিষয়ত পঢ়া-শুনা কৰিছিল বা অসমৰ সকলো প্ৰান্তত তেওঁ চাকৰি কৰিবলৈ প্ৰস্তুত হৈ আছে দিগন্ত নিশ্চয়কৈ পাৰ্থ মই পোনে পোনে যিগৰাকী প্ৰাৰ্থীৰ কাষত মোৰ আছো ঋতুৰাজ শইকীয়া মই তেওঁলৈ এই প্ৰশ্নটো লৈ যাম যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰৰ দুবছৰীয়া বৰ্ষপূৰ্তিৰ প্ৰাক্ষণত এইটো আচলতে এই চৰকাৰখনৰ বৃহৎ সফলতা আৰু আমি ইয়াত আহি পাওঁতে তেওঁ এই কথাটো কৈছিলে আমি মুখ্যমন্ত্ৰীক ধন্যবাদ জনাবলৈ ভাষা নাই বুলি তেওঁলোকে কৈছিলে মই প্ৰথমতে ঋতুৰাজ শইকীয়াৰ পিতৃয়ে তেওঁকে আচলতে পিতৃ পেছাত এগৰাকী ঠেলা চালক আৰু মাতৃও কিছু অসুখীয়া তাৰ মাজতো ইংৰাজী শাখাত বিজ্ঞান বিষয়ত তেওঁ পঢ়ুৱাই আছিলে আৰু আজি চাকৰি লাভ কৰিলে মই পোনে পোনে কি প্ৰতিক্ৰিয়া কি হ'ব কেনেকুৱা লাগিছে মই আজি নথৈ আনন্দিত হৈছোঁ মোৰ দৰে যে এজন দুখীয়া ল'ৰাই আজি মই নিজে অনুভৱ প্ৰকাশ কৰিব পৰা নাই মোৰ এনেকুৱা আনন্দ হৈছে এই যুগত মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই নথৈ কৃতজ্ঞতা হৈছোঁ যে এতিয়া স্বচ্ছ নিজা নিযুক্তিৰে মোৰ দৰে যে এজন এনেকুৱা ল'ৰা ছোৱালীক তেওঁ সায়েন্স গ্ৰেজুৱেট নহয় জানো দিগন্ত তেওঁ তেওঁ ইতিমধ্যে তেওঁ হায়াৰ ছেকেণ্ডেৰী সায়েন্সত কৰিছে আৰু পলিটেকনিক পঢ়ি আছে কি বিষয় পলিটেকনিক কৰা আছে মেকানিকেলত কৰি থকা আছে মই পোনপটীয়াকৈ আৰু এটা প্ৰশ্ন লৈ আহিছোঁ এতিয়া যিহেতু যেতিয়া প্ৰাৰ্থী চাকৰি পদৰ বাছনি হ'ব এই বাছনি অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ বিভিন্ন জেগাত হ'ব পাৰে সকলো জেগাতে যাবলৈ প্ৰস্তুত নে মই যি কামেই দিয়ে আৰু যোন জেগাতে নক মই সেই জেগাতে যাম মই যেহেতু সময় আপুনি কম সময় কম দিগন্ত সময় কম মই পুনৰ যদি সুবিধা পাওঁ আপোনাৰ ওচৰলৈ আহিম অনমোল আপোনাৰ ওচৰলৈ যাম তিতাবৰৰ অনমোলৰ সৈতে সংযুক্ত হ'ম কোন আছে আপোনাৰ সৈতে অনমোল শইকীয়া আছে তেওঁ এটা কথা হয় বৰখা শইকীয়া আছে মোৰ সৈতে তেওঁ যথেষ্ট ঘৰখন পৰিচালনা কৰাৰ লগতে নিজৰ সতি সন্ততিক শিক্ষা গ্ৰহণ কৰাৰ লগতে তেওঁৰ স্বামী বৰ্তমান ইয়াত নাথাকে তেওঁ ধেমাজিত থাকে দিন হাজিৰা কৰি থাকে তেওঁ গোটেই কৰি দেখালে নাৰী শক্তি যিটো কৰি দেখুৱালে মই তেওঁৰ পৰা পুনৰ মন্তব্য ল'ম অতি আজি সুখৰ দিন আপুনি এটা চাকৰি লাভ কৰিলে কি ক'ব মোৰ আজি বহুত ভাল লাগিছে মই প্ৰথমে অসম চৰকাৰ তথা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ স্বচ্ছ আৰু নিযুক্তি প্ৰদানেৰে মোৰ দৰে এগৰাকী মহিলাক এটা চৰকাৰী সংস্থাপন প্ৰদান কৰাৰ বাবে আজি বহুত ভাল লাগিছে হয় আপুনি অসমৰ বিভিন্ন প্ৰান্তত যদি আপোনাক নিযুক্তি দিয়ে আপুনি যাবলৈ প্ৰস্তুত আছে প্ৰস্তুত মই অনমোল তেওঁ মাতৃ স্বামী দিন হাজিৰা কৰে হয় তেওঁ এগৰাকী মাতৃ সফল মাতৃ হয় তেওঁ স্বামী ইয়াত নাথাকে তেওঁ ধেমাজিত থাকে দিন হাজিৰা কৰি থাকে আৰু তেওঁৰ ইয়াত পৰিয়াল পোহপাল কাৰণে যথেষ্ট কষ্ট কৰিবলগীয়া হৈছিল এতিয়া ব্যক্তিগত বিদ্যালয়ত তেওঁ কৰ্মৰত আছিল আৰু নিজৰ সতি সন্ততিক সুখ্যাতিৰে শিক্ষা দিয়াৰ লগতে নিজে এনেদৰে প্ৰস্তুতি কৰি গৈছিল পাৰ্থ মই তেওঁৰ পৰা জানিম কেনেদৰে প্ৰস্তুতি চলাই আছিল আপুনি মোৰ প্ৰস্তুতি চলাওঁতে অলপ কষ্ট হৈছিলে ব্যক্তিগত বিদ্যালয়ত শিক্ষকতা কৰাৰ লগতে ঘৰখনৰ সম্পূৰ্ণ কামখিনি কৰিব লাগে আৰু দেউতাক হিচাপে যিখিনি কাম কৰে সেইখিনি ময়ে কৰিব লাগে মোৰ নিজৰখিনি থাকেই মোৰ পঢ়া বুলি ক'বলৈ মানে এটা নিৰ্দিষ্ট সময় নাই যেতিয়া অলপ সময় পাওঁ তেতিয়াই পঢ়োঁ প্ৰায় ৰাতিহে পঢ়োঁ মই দিনত পঢ়িবলৈ মোৰ নিজৰ সময় নাই তাৰমানে ছোৱালীকেইজনী হোৱাৰ পাছত আৰু ৰাতি যেতিয়া সন্মান জ্ঞাপন কৰিছোঁ সেইগৰাকী মাতৃয়ে পিতৃ মাতৃৰ দুইটা দায়িত্ব পালন কৰি এখন চৰকাৰী বিদ্যালয়ত দিনত চাকৰি কৰি তেওঁ ৰাতিৰ সময়ত তেওঁ পঢ়া শুনা কৰি সফলতাৰে এই পৰীক্ষাত উত্তীৰ্ণ হৈ চৰকাৰী চাকৰি লাভ কৰিছে এইবাৰ যাম নিবিড় কৌশিক গোলাঘাটৰ পৰা আপোনাৰ মনৰ বতৰা জানিব বিচাৰিম আপুনি কি কৰি আছিলে কেনেকৈ প্ৰিপাৰেচন কৰিছিল বা আপোনাৰ শিক্ষাৰ অৰ্হতা কি সকলোখিনি জানিম নিবিড় হয় ভাল লাগিছে আজি চাকৰিটো পাই পেলাই বহুত মানে ঘৰখনত এখন আনন্দৰ পৰিৱেশৰ সৃষ্টি হৈছে মা দেউতাই বহুত কষ্ট কৰিছিলে আজি মা দেউতাৰ কষ্টৰ ফলত মোৰো অলপ কষ্টৰ ফলত আজি চাকৰিটো পাবলৈ সক্ষম হৈছোঁ আৰু লগতে অসম চৰকাৰক মাননীয় CM ডাঙৰীয়াক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ স্বচ্ছ আৰু নিকা হোৱাৰ বাবে কাৰণ আমাৰ দৰে এখন দৰিদ্ৰ ঘৰৰ পৰিয়ালে চাকৰি এটা পাবলৈ হ'লে স্বচ্ছ আৰু নিকা নোহোৱাহেঁতেন আমি কম্পিটিটিভ এক্সামলৈ যাবলৈ সাহসেই কৰিব নোৱাৰিলোহেঁতেন
গতিকে ধন্যবাদ জ্ঞাপন কৰিছোঁ স্বচ্ছ আৰু নিকা কৰাৰ বাবে পৰীক্ষাৰ পদ্ধতিটো আৰু আপুনি প্ৰস্তুত অসমৰ বিভিন্ন প্ৰান্তত য'তেই চাকৰি হৈ যাবলৈ নিশ্চয় নিশ্চয় সমস্যা থাকিব নালাগে আপোনাৰ নহয় জানো নিশ্চয় নিশ্চয় য'তেই হয় আপুনি কৰিব তৃতীয় লাগিব বৰ্গৰ নে চতুৰ্থ বৰ্গৰ আপুনি মই তৃতীয় বৰ্গত নে চতুৰ্থ বৰ্গৰ তৃতীয় বৰ্গত নিযুক্তি পাইছোঁ যোৱাকালি হয় হয় আৰু আপুনি কিহত গ্ৰেজুৱেট মই BSc ইন ষ্টেটিষ্টিক্স হয় বৰ্তমান মই LLB কৰি আছোঁ ষ্টেটিষ্টিক্সৰ BSc আপুনি চৰকাৰী চাকৰিটো লাভ কৰিছে গতিকে চাকৰিৰ লগতে পঢ়া শুনাও কৰি থাকিব পাৰিব আশা কৰিম আপুনি পঢ়া শুনা আগবঢ়াই লৈ যাব আৰু ভৱিষ্যতে অন্য যি চাকৰিৰ সুবিধা পাব সুযোগ পাব সেই চাকৰিত ইয়াতকৈ ভাল চাকৰি গ্ৰহণ কৰাৰ আপোনাৰ অৱকাশ আছে পঢ়া শুনা নেৰিব চাকৰিৰ মাজতে আপুনি পঢ়া শুনা কৰি থাকিব LLB চাকৰিৰ মাজতে কৰিব কৰাৰ যদি সুবিধা আছে কৰি থাকিব বা পঢ়া শুনা যি ধৰণে পাৰি কৰি থাকিব সেই পৰামৰ্শ মই পুনৰে মাতৃগৰাকী ওচৰলৈ যাব বিচাৰিম অনমোল 1 মিনিট সময় মাতৃগৰাকী মনৰ কথা জানিব বিচাৰিম যিগৰাকী নাৰী আপোনাৰ সৈতে সংযুক্ত হৈ আছে হয় আপোনাক আমাৰ 1 মিনিট সময় ষ্টুডিঅ'ত আছে এংকৰ পাৰ্থ ধন্যবাদ জ্ঞাপন কৰিছে আৰু আপুনি যথেষ্ট কষ্টৰ ফলত আজি এই স্থান পালে কি ক'ব মুহূৰ্তত যে ভাল লাগিছে বহুত গাঁৱত যথেষ্ট মহিলাসকলৰ বাবে আপুনি আদৰ্শ হৈছে প্ৰতিগৰাকী মহিলা ভিতৰুৱা অঞ্চলৰ পৰা আপুনি আজি এটা চাকৰি সক্ষম হৈছে পাবলৈ কি ক'ব মুহূৰ্তত মই কম যে মোৰ দৰে আৰুতো বহুত মহিলা আছে বহুত শিক্ষিত মহিলা আছে তেওঁলোকো আগবাঢ়ি ওলাই আহক তেওঁলোকেও ধৰি লওক এনেকুৱা বিভিন্ন পৰীক্ষাবিলাক দিবলৈ নিজকে প্ৰস্তুত কৰক ধৰি লওক অকল ধৰি লওক ঘৰুৱা কাম বা অন্য হেৰিতে যে নিজে নোৱাৰিম এই ভাৱটো মানে ত্যাগ কৰি নিজেও যাতে এইবিলাকত সেই নাৰীবিলাক মানে ওলাই আহক তো ক'ম হয় আপুনি মাতৃ আৰু পিতৃ দুইটা সকলো ওলাই আহক হয় মই তেওঁৰ সৈতে সংযুক্ত হলো অনমোল মোৰ সময় কমি আহিছে তেখেতে ধৰি লওক নৱজ্যোতিৰ সৈতে সংযুক্ত হৈ আছে তেওঁৰ নামটো পুনৰ জানিব বিচাৰিম নৱজ্যোতিৰ সৈতে সংযুক্ত হৈ থকা সফল প্ৰাৰ্থীগৰাকীৰ নাম তেওঁৰ নামটো মই জানিব বিচাৰিম সংগীতা ডেকা মোৰ লগত আছে সংগীতা ডেকা দিগন্তৰ সৈতে আছে সংগীতা ডেকা মোৰ লগত আছে হয় সংগীতা দিগন্তৰ সৈতে আছে দিগন্তৰ সৈতে তেওঁৰ নামটো জানিব বিচাৰিম ঋতুৰাজ শইকীয়া আৰু ইউনিছৰ সৈতে আছে অনমোলৰ সৈতে আছে তেওঁৰ নামটো বাৰু যি কি নহওক অনুষ্ঠান সামৰিব লাগিব সংগীতা ঋতুৰাজ শইকীয়া নিবিৰ কৌশিক আৰু অনমোলৰ সৈতে আছে বৰষা শইকীয়া তিনিও অভিনন্দন জ্ঞাপন কৰিছো বৰষা শইকীয়া অনমোলৰ সৈতে আছে বৰষা শইকীয়া নিবিৰ কৌশিক ঋতুৰাজ আৰু সংগীতা এই চাৰিগৰাকীকে অভিনন্দন জ্ঞাপন কৰিছো 11 মে তাৰিখে গৃহমন্ত্ৰী অমিত শাহৰ উপস্থিতিত তেওঁলোকক এপইণ্টমেণ্ট লেটাৰ দিয়া হ'ব আৰু 1 জুন তাৰিখে তেওঁলোকৰ নতুন জীৱন আৰম্ভ কৰিব তেওঁলোকৰ নতুন জীৱনলৈ শুভেচ্ছা জ্ঞাপন কৰিছে আৰু ধন্যবাদ জনাইছো নৱজ্যোতি মহন্ত দিগন্ত হাজৰিকা অনমোল যাদৱ আৰু ইউনিছ আলিক এই সফল প্ৰাৰ্থীগৰাকীক সৈতে সংযুক্ত হৈ তেওঁলোকৰ মনৰ কথা নিউজ 18 দৰ্শকক জনোৱাৰ বাবে দৰ্শক এই মুহূৰ্তত অনুষ্ঠান সামৰিব লাগিব শুভৰাত্ৰি